কৃষ্ণ, আজিৰ পাঠ কৰিবলৈ লোৱা অধ্যায়টি হৈছে মণিকাঞ্চন সংযোগ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে শ্ৰী শ্ৰী মাধৱ পুৰুষক পোনপ্ৰথমে লগ পোৱা দুয়োজন পৰম গুৰুৰ মহামিলনৰ অতি উত্তম কথাখিনি পদ বাহুল্য ভয় সংক্ষেপে দাঙি ধৰিলোঁ। বিভিন্ন ঠাইত একশৰণ হৰিনাম ধৰ্ম প্ৰচাৰ কৰি ৰাজ উপদ্ৰৱৰ কাৰণে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মাজুলী বেলগুৰি নামঘৰৰ ঠাইত উপস্থিত হৈ গ'ল। ধোৱাৰোল, ধোৱাহাট আৰু বেলগুৰি নামৰ মাজুলীত তিনি ঠাই চাপৰিত গুৰুজনাই বাহৰ পাতি একশৰণ হৰিনাম ধৰ্ম প্ৰচাৰ কৰিছিল। মাজুলীত থকা সময়তে গুৰুজনাই বেলগুৰি চাপৰিত ৰুক্মিণী শৰণ নাট্য অভিনয় কৰি বহু লোকক একশৰণ হৰিভক্তি ধৰ্ম প্ৰদান কৰিছিল। সেই সময়তে গাৰুৰ গোবিন্দ আতয়ে গুৰুজনাৰ ওচৰত শৰণ লৈ ভকত হৈছিল। আৰু মিৰিৰ পুত্ৰ ৰামচন্দ্ৰয়ো গুৰুজনাৰ ওচৰত শৰণ লৈছিল। শ্ৰী শংকৰদেৱ মহাপুৰুষজনাই বেলগুৰিৰ স্থানত ধৰ্ম প্ৰচাৰ কৰি থকা সময়তে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱক লগ পায়। দুয়োজনা মহাপুৰুষৰ কেনেদৰে মিলন হ'ল সেয়া কাহিনী অতি মনোৰম, অতি বিতুপন। সেয়ে সাধুসকল মনোযোগ দি শুনো আহক। মাজুলী, ধোৱাৰোল, ধোৱাহাট আৰু বেলগুৰি চাপৰিত শ্ৰী শংকৰ গুৰুজনাই একশৰণ হৰিনাম ধৰ্ম প্ৰচাৰ কৰা সময়ত তেৰাৰ লগত চকুৰি ছয়জন ভকত আছিল। কিন্তু সেইসকল ভকতৰ মাজত গুৰুজনাৰ মনোমত এজনো সাধু ভকত গুৰুজনাই দেখা পোৱা নাছিল। চকুৰি ছজন ভকতৰ মাজত এজনো একান্ত ভকত নেদেখি গুৰুজনাৰ চিন্তিত হৈ পৰিছিল। তেওঁ সদায় ভাবিবলৈ ল'লে যিহেতু এইসকল ভকতৰ ভিতৰত মোৰ এজনো মনোনীত ভকত নাই, গতিকে মোৰ হৰিভক্তি কেনেদৰে প্ৰচাৰ প্ৰসাৰ হ'ব, অন্যহাতে মোৰ অবিহনে কোন হ'ব একশৰণ হৰিনাম ধৰ্মৰ উত্তৰাধিকাৰী, কোনে প্ৰচাৰ কৰিব হৰিভক্তি? কিয়নো যিসকল ভকত সদ্যহতে মোৰ লগত আছে সেইসকল প্ৰত্যেকৰে স্বাৰ্থপৰ, নিজৰ পেট পুহিবৰ বাবেহে মোৰ লগত ধৰ্ম আচৰণ কৰি আছে। সেয়েহে এইসকলৰ ভিতৰত এজনো নিস্বাৰ্থ আৰু মোৰ একান্ত প্ৰিয় শিষ্য নাই। এই কথাকে চিন্তা কৰি তেওঁ পৰমেশ্বৰক প্ৰাৰ্থনা কৰি এনেদৰে কৈছিল, হে হৰি দয়াময়, কি কৰিব কৰিলা অত দিনে কজন বন্ধ চিন্তি ভাবি দুখে করিল একদিনার রাতি যুগে দেখি দয়াময় হৰি, তুমি অতদিনে মোক এজন পৰম ভকত নিদিলা, তুমি মোক কি কৰিলা? মোৰ অনুপস্থিতিত মোৰ অবিহনে জগতত হৰিভক্তি কোনে প্ৰচাৰ প্ৰসাৰ কৰিব? এনেদৰে ভাবি গুণি থাকোঁতে এদিন ৰাতি শুই থকা অৱস্থাত শ্ৰী শংকৰ গুৰুজনাই এক সপোন দেখিলে।
স্বয়ং নারায়ণে এজন ব্রাহ্মণ রূপ ধারণ করে গুরুজনক কবলে ধরলে, কালিলৈ পুয়াতে তুমি এজন বন্ধুক লগ পাবা, তেও তোমার লগত তর্কশাস্ত্রত লিপ্ত হব, তর্ক করে তেও তোমার উচরত পরাস্ত হব, তর্ক যুদ্ধত পরাজয় বরণ করে তোমার হরণ লব, আর তোমার একান্ত প্রিয় শিষ্য হয়ে তোমার ধর্ম প্রচার করিব। পরম বিশুদ্ধ নির্মল অন্তরর সাধু ভকত, তেও নাম মাধব। স্বয়ং নারায়ণে এজন ব্রাহ্মণ রূপ ধরে এনেদরে কই অন্তধ্যান হয়। সপন দেখার পুয়ার পিছত শঙ্করদেবর মন আনন্দে ভরি পড়িল, আর কেতিয়া মাধবক লগ পাও এইবলি অধিক আগ্রহে বাট চাই থাকিল। লখিমপুর জেলার নারায়ণপুর লেটেকু পুখুরী নামৰ ঠাইত শ্রী শ্রী মাধবদেব মহাপুরুষ জন্ম হয়। পিতৃ গোবিন্দগিরি আর মাতৃ নাম মনোরমা। পদবাহুল্যর ভয়ত পূর্বপুরুষের আলোচনা নকরি মূল কথালৈ যাও। মাধব মহাপুরুষ শিশু কিশোর কাল অতি দারিদ্রতাত অতিবাহিত হয়েছিল, পিছলৈ তেও ব্যবসায়ত মন দিলে। গুরুজনাই নামনি অসম, ধুবুরী, গৌরীপুর, শান্তিপুর আদি বিভিন্ন ঠাইত নৌকারে বেহা করে যথেষ্ট ধন রত্ন বয় বস্তু লাভ করে স্বস্থানলৈ রওনা হয়। সেই সময়তে মহা অথন্তর ঘটিল, নৌকাত সকলো বয় বস্তু ভরাই লগর মার্জি সকলের হইতে নিজের স্থান নারায়ণপুরলৈ উভতার পথত শ্রী মাধব পুরুষের গ্রহণী রোগত আক্রান্ত হয়। অত্যন্ত শারীরিক অসুস্থতাত মাধব পুরুষের মন অস্থির হয়ে পড়িল। থকাথকি মাতেরে তেওঁ লগৰ মাৰ্জি সকলক উদ্দেশ্যি কলে, মোৰ এক ভাতৃ আছে, বন্দুকা দেখত অসস্থ বৃক্ষ কো আছে, রাতি যুগে মুকতে পেলায় যাওক, গৈপ্য করিবা বন্ধুসকল, মোৰ এনে অৱস্থাত নাৱেৰে উজাই গৈ স্বগৃহৰ পোৱাৰ আগতে মোৰ মৃত্যু হ'ব। গতিকে বান্দুকাত বৰ্তমান সেই স্থান বাংলাদেশৰ ৰংপুৰ জিলাৰ অন্তৰ্গত আৰু কোচবিহাৰ পশ্চিম ধবলা নৈ, যাক আজিকালি ধলা বোলে। তাত মোৰ এজন জ্যেষ্ঠ ভাতৃ আছে, আৰু তেওঁ ঘাততে এজোপা আহত গছ আছে। দিনৰ পোহৰত গৈ তোমালোকে মোক সেই ঠাইত এৰি আহিলে আন কোনোবাই দেখিব, সেয়েহে ৰাতি আন্ধাৰৰ সুযোগ লৈ তোমালোকে সেই আহত গছজোপাৰ তলতে মোক এৰি থৈ যোৱা, আৰু যাতে এই কথা তোমালোকে আন কাৰো আগত ব্যক্ত নকৰা। ব্যৱসায়ত পোৱা আমাৰ নাৱত যিমান ধন বয় বস্তু আছে সকলোবোৰ তোমালোকে গৈ মোৰ ভনী জোঁৱাই ৰামদাসৰ হাতত দিবাগৈ।
মাতৃক তোমালোকে মোৰ কথা সকলো ভাঙি পাতি কবা। যদি জীয়াই থাকোঁতে তেতিয়া নিশ্চয় এদিন গৈ ঘৰ ওলামগৈ। মাধৱদেৱৰ কথা শুনি মাৰ্জীসকলে বান্দুকা নামৰ ঠাইত আহত গছজোপাৰ তলত ৰাতি কাল মাধৱদেৱক এৰি থৈ তেওঁলোক নাৱেৰে উজাই গৈ কিছুদিনৰ পাছত স্বস্থান নাৰায়ণপুৰত উপস্থিত হয় গৈ। ইতিমধ্যে বান্দুকাত মাধৱদেৱক এৰি অহা পিছদিনা পুৱাতে গুৰুজনাৰ জ্যেষ্ঠ ভাতৃ ৰূপচন্দৰ পত্নীয়ে কাষত কলহ লৈ পানী আনোগৈ বুলি নৈ ঘাটলৈ যায়। ঘাটত গৈ থাকোঁতে আহত গছজোপাৰ তলতে মাধৱদেৱ অচেতন হৈ পৰি থকা প্ৰত্যক্ষ কৰিলে। মাধৱদেৱৰ অতি শোচনীয় অৱস্থা দেখি কাষৰ কলহ পেলাই অতি বেগেৰে গৈ স্বামীগুৰু ৰূপচন্দ্ৰক সকলো বিৱৰি জনালে। ৰূপচন্দ্ৰই গাঁৱৰ আন আন মানুহৰ সহযোগত দোলাৰে মাধৱদেৱক নিজৰ গৃহলৈ লৈ আহে। ৰূপচন্দ্ৰৰ গৃহত বিভিন্ন চিকিৎসা কৰা সত্ত্বেও মাধৱৰ শৰীৰ মুঠেই সুস্থ নহৈছিল। অনেক ঔষধি গ্ৰহণ কৰিও দেহ সুস্থ নোহোৱাত অতি কষ্টৰ মাজেৰে চাৰি মাহকাল মাধৱদেৱ ৰূপচন্দ্ৰৰ গৃহতে থাকিল। ইতিমধ্যে আহিন মাহ আহি পালে। পূৰ্বৰ নিয়মানুসৰি আহিন মাহত ৰূপচন্দ্ৰই দুৰ্গা পূজাৰ আয়োজন কৰে। সেয়ে পূজাৰ উপলক্ষে অনেক নৈবেদ্য অতি যত্নেৰে সংগ্ৰহ কৰিলে। সকলো যোগাৰ কৰি যথা সময়ত দুৰ্গা গোসানী পূজা আৰম্ভ কৰিলে। গোসানীৰ সন্তোষৰ অৰ্থে দহটা পাঠা ছাগলী দেৱীৰ আগত বলি দিলে।